Det er måten vi har oppført oss i. নুমলীগড়ৰ কাষৰীয়া ঢলাগুৰি চাহ বাগিচাৰ বাৰ নম্বৰ লাইনত আৰু শেহতীয়াকৈ ক'ব লাগিব নুমলীগড়ত হাতী মানুহৰ সংঘাতে ভয়াৱহ ৰূপ ধাৰণ কৰিছে আৰু যোৱা নিশা হাতীৰ এটা জাকৰ পৰা ফাটি অহা এটা বন্য হস্তীয়ে দেখিবলৈ পোৱা গৈছে বাৰ নম্বৰ অঞ্চলত কেইবাটাও বাসগৃহ ভাঙি লণ্ড ভণ্ড কৰিছে মই কেমেৰা সহযোগীক প্ৰথমে সেইসমূহ দৃশ্য দেখুৱাবলৈ ক'ম মই যোনটো বাসগৃহত উপস্থিত আছোঁ এই বাসগৃহটো সম্পূৰ্ণৰূপে বন্য হস্তীয়ে ভাঙি টচমচ কৰিছে ভিতৰত যিসমূহ সামগ্ৰী সেই সামগ্ৰীসমূহ চাউল দাইল সকলো খাই শেষ কৰিছে আৰু এটা কথা ক'ব লাগিব সম্পূৰ্ণৰূপে যিহেতু ঘৰটো ভাঙিছে আৰু ভঙাৰ পিছতে ইয়াৰ লোকসকল আচলতে পলাইহে আচলতে নিজৰ জীৱনটো ৰক্ষা কৰিবলগীয়া হয় আৰু এটা কথা ক'ব লাগিব যি হাতী মানুহৰ সংঘাত সেয়া প্ৰতিদিনাই অতি ভয়াৱহ ৰূপ ধাৰণ কৰিছে নুমলীগড়ৰ ভিন্ন প্ৰান্তত আৰু ধলাগুৰি অঞ্চলতো দেখিবলৈ পোৱা গৈছে যোৱা নিশা বন্যসী আহ এটা জাকে ত্ৰাসৰ সৃষ্টি কৰে আৰু ত্ৰাসৰ সৃষ্টি কৰি যিসমূহ লোকৰ বাসগৃহ আছিলে সেই বাসগৃহসমূহৰ কেইবাটাও বাসগৃহ ইতিমধ্যে ভাঙি লণ্ড ভণ্ড কৰিছে কথমপিহে আচলতে পলাই ঘৰৰ পৰা পলাইহে আচলতে নিজৰ প্ৰাণ ৰক্ষা কৰিবলগীয়া হয় লোকসকল এগৰাকী কণমানিও কিছু পৰিমাণে আহত হয় বুলি আমি জানিব পাৰিছোঁ মই পোনে পোনে কথা পাতিব বিচাৰিম যিহেতু পৰিয়ালকেইটা মোৰ লগত আছে মই পোনে পোনে জানিব বিচাৰিম কেইটামান হাতী আছিলে হাতী এটা আছিলে আৰু প্ৰায় চাৰে দহটামান এটা আহিছিলে আহি পা মাইকী মানে পলাবলৈ অসুবিধা হৈছে যিমান খোৱা বস্তু আছিলে অনিষ্ট কৰিছে দুখন ঘৰ ভাঙি দিছে কেনেকে ৰক্ষা কৰিলে মই ওলালো মই দেখিলো অকণমান ভিতৰ সোমাই চবকে পলা বুলি মাতিলো তেতিয়া পলালে চবে আৰু এজনী কনমানিও আছে তাইও দুখ পাইছে দুখ পাইছে ইয়াত সদায় এনেকে হাতী ওলাই থাকে নেকি আহি থাকে মাজে মাজে কালি এটা আছে কালি এটাহে আহিছিলে মাজত জাক আহি যায় সিদ্ধান্ত লব লাগে নিশ্চয়কৈ মোৰ লগত মহিলা আছে মই পোনে পোনে জানিব বিচাৰিম বাইদেউ কেইটামান হাতী আছিলে এটাই আছিলে এটা আছিলে আমি শুই আছিলো শুই আছিল তাৰপিছত হালা কৰিছে এইফালে মানুহ কেইটাক ওলাই পেলাই এইফালে চাইছো দৰ্জাটো খুলি পেলাই এই আহতিতে এইখিনি ঘৰটো ভাঙি আছে এই ঘৰটো তাৰপিছত আমি আকৌ পোৱালিটো ধৰি পেলাই আৰু এই ছোৱালীজনীকো ধৰিছো তাৰপিছত এইখিনি গৈছো আমি এইখিনি জোৰা পেলাই পলাইছো এইফালৰ পৰা ইয়াক লাগিছে এইখিনিতে লাগিছে অলপ তাৰপিছত ছোৱালীজনীক লাগিছে সৰু ল'ৰা ছোৱালী তাৰপিছত বাইদেউ এনেকুৱা আছে অৱস্থা এইজনী এই ছোৱালীজনীক এনেকুৱা পেটত তুলি লৈ পেলাই কোচত পেলাই পলাইছে বাইদেউজনী এনেকুৱা অৱস্থা পলাব নোৱাৰিছে কান্দিছে বাইদেউজনী কান্দি আছে একদম কেনেকুৱা একদম ইমান ডাঙৰ পেটটো লৈ পেলাই আৰু ছোৱালী লৈ পেলাই ছোৱালীও কোচত উঠাই লৈছে আৰু গৈছে খানা চানা বনাইছে ভাত দাইল চব্জি চব্জি চব বনাইছিলে একো খুৱাই নাই চাউল তাউল চব খালে ঘৰ দুৱাৰ চব নষ্ট কৰিছে হয় নিশ্চয়কৈ মই কেমেৰা সহযোগীক প্ৰথমে দুটা দৃশ্য দেখুৱাবলৈ ক'ম মই দেখিবলৈ কোলাত কণমানি সন্তান বুকুত লৈ আচলতে নিশা বন্য হস্তিৰ পৰা পৰিত্ৰাণ পাবলৈ এনেদৰে ঘৰৰ পৰা আঁতৰি থাকিবলগীয়া হয় আৰু মই কেমেৰা সহযোগীক পুনৰ পুনৰ সেই বাসগৃহটো দেখুৱাবলৈ দেখুৱাবলৈ অনুৰোধ কৰিম বাসগৃহটোৰ ভিতৰত থকা যিসমূহ সামগ্ৰী আছিলে সেই সামগ্ৰীসমূহ সম্পূৰ্ণৰূপে ভাঙি বন্য শস্তীয়ে নিষেধ কৰিছে আৰু এয়া আচলতে নতুন ঘটনা নহয় এতিয়া নুমলীগড়ত দিনে নিশাই যাক যাক বন্য শস্ত্ৰীয়ে বনাঞ্চলৰ পৰা ওলাই আহি জনাঞ্চলত সৃষ্টি কৰে প্ৰতিদিনাই ভিন্ন প্ৰান্তত দেখিবলৈ পোৱা যায় কেতিয়াবা যদি ঘৰ ভাঙিছে কেতিয়াবা মানুহক আক্ৰমণ কৰিছে আৰু এই ঘটনা আচলতে আমিও বাতৰ বাৰম্বাৰ বাতৰি পৰিৱেশন কৰি আহিছোঁ কিন্তু ইয়াৰ পিছতো গোলাঘাট জিলা বন বিভাগেই হওক বা ৰাজ্যৰ বিয়াগোম বন বিভাগেই হওক কিন্তু এই হাতী মানুহৰ সংঘাত ৰোধৰ ক্ষেত্ৰত আচলতে কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা নাই আৰু যাৰ পৰিপ্ৰেক্ষিতত এতিয়া দিনক দিনে ভয়াৱহৰ পৰা ভয়াৱহতাৰ দিশলৈ গতি কৰিছে হাতী মানুহৰ সংঘাতে